নমস্কাৰ মাধৱ পল্ট্ৰি ফাৰ্মৰ তৰফৰ পৰা আপোনাক সকলোকে আজি একবাৰ নতুনকৈ স্বাগতম জনালোঁ। আজি অলপ বৰষুণ দি আছে, ভিডিঅ' বনোৱাৰ মুড নাছিল, কিন্তু হঠাৎ এটা মোৰ বস্তু দেখা পালোঁ যে কি আছে, মোৰ যিখিনি ফাৰ্মৰ কণী আছে এইফালে মোৰ যিখিনি চৰাইখিনি আছে সেইখিনি চৰাইটো কি কৰিছে, প্ৰথম কণী পাৰিছে আজি। এতিয়া সৰু সৰু কণী পাৰিছে, গতিকে কণীটো দেখা পাই কিনে ভাল লাগি গ'ল যে ফাৰ্মৰ চৰাই কণী পাৰিছে। গতিকে সেয়েহে কি কৰিলোঁ, ভিডিঅ' বনালৈ আগবাঢ়ি আহিলোঁ। গতিকে সেয়েহে ভিডিঅ' বনালোঁ। গতিকে বলকচোন কি কৰোঁ, আমি কণীবিলাক চাই লওঁ। গতিকে এইখিনি চৰাইখিনি, যিখিনি চৰাই কণী পাৰিছে, এইখিনি ভিতৰত গৈ সোমাই কিনে আমি ভালদৰে চাই লওঁ। গতিকে এইখিনি চৰাইখিনি যিহেতু কণী পাৰিবলৈ সময় হৈছে, এইখিনি যে কণীটো পাৰি থৈছে মাটিত, এইটো কণীটো। গতিকে এইটো দেখা পাইছে আপোনালোকে, ইমান সৰু কণী এইটো। গতিকে বহুত সৰু কণী এইটো, যিটো প্ৰথম পাৰিছে কণী। ইয়াৰে ভিতৰত কোনটো পাৰিছে নাজানো, কিন্তু ইহঁতৰ বয়স হ'ল 4 মাহ, প্ৰায় 10 দিনমান হৈছে। গতিকে কিছুমানে কয় যে 5 মাহ 6 মাহ লাগি যায়। গতিকে ভাল যদি দানা পানী বা এইবিলাক ভিটামিন, কেলছিয়াম এইবিলাক যদি ঠিকমতে দিয়ে, তেতিয়াহ'লে এই 4 মাহ 4.5 মাহ ইয়াৰ ভিতৰতে পাৰে। গতিকে মোৰটো কি কৈছে, 4 মাহ 10 দিনমান হৈছে। গতিকে 4 মাহ 10 দিনত ইহঁতে কণী পাৰিবলৈ ষ্টাৰ্ট কৰিছে। যিহেতু এতিয়া এটাই পাৰিছে, ইমান ধুনীয়া সৰু, এইটো ইমান ডাঙৰো নহয়, ইমান সৰুও নহয়। গতিকে 4 মাহ 10 দিনত ইহঁতে যেতিয়া পাৰিবলৈ ষ্টাৰ্ট কৰিছে, এটাই ষ্টাৰ্ট কৰিছে, আৰু এতিয়া লাহে লাহে গোটেইখিনি ষ্টাৰ্ট কৰিব যেন লাগিছে। যিটো গোটেইখিনি বয়স প্ৰায় সমানেই। গতিকে গোটেইখিনি পাৰিলে আমাৰ ভাল হ'ব। গতিকে ইয়াতে প্ৰায় 20টামান আছে। গতিকে ইয়াত দেখা পাইছে ফুলবিলাক ৰঙা ৰঙা হ'লে কণীটো পাৰিবলৈ ষ্টাৰ্ট কৰে। আপোনালোকে গম পাব যে ফুলত গম পাব, ফুলটো যেতিয়া সিহঁতৰ ৰঙাকৈ ওলায়, তেতিয়া সিহঁতে কণী পাৰিবলৈ ষ্টাৰ্ট কৰে। গতিকে সেয়েহে আপোনালোকক ইনফৰ্মেশ্যনটো দিবৰ কাৰণে এইটো ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য, যে ফাৰ্মত কণী পাৰিছে নতুনকৈ। যিহেতু ফাৰ্মত যি হয়, কি নহয়, সকলোবোৰ ভিডিঅ' মই দি থাকোঁ। গতিকে সেয়েহে এইটো নিদিলে বেয়া কথা হ'ব বুলি কিনে এইটো ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ, যে ফাৰ্মত প্ৰথম কণী দিয়া বা কেনেকৈ দিছে, কি দিছে, কেইটা দিছে, সেইটো দেখালোঁ। গতিকে নিশ্চয় ভাল লাগিব এইটো। মোৰ আজি বহুত ভাল লাগিছে যে কণী পাৰিছে আজি প্ৰথম। গতিকে ইয়াত দেখা পাইছে, ইমান সৰুও নহয়, ইমান ডাঙৰো নহয়, এইকেইটা পাৰিছে। আশা কৰোঁ যদি গোটেইকেইটা পাৰা হৈ যায়, তেতিয়া নিশ্চয় বহুতো ভাল হ'ব। গতিকে 4 মাহ 10 দিনত ইহঁতে কণী পাৰিছে। আপোনালোকে যদি কৰে, কোনো টেনশ্যন লোৱাৰ দৰকাৰ নাই। 4 মাহ 4.5 মাহৰ ভিতৰত কণীটো আহি যাব। গতিকে এইখিনিয়ে ভিডিঅ'টোত ইনফৰ্মেশ্যন দিব লগা আছিল। গতিকে ধন্যবাদ।